নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ ব্ৰাকাটৰ ব্লাউজটো কেনেকৈ চিলাব লাগে। ইয়াৰে আগৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলোঁ কেনেকৈ কাটিব লাগে, যদিহে চোৱা নাই তলত মই লিংকটো দি দিছোঁ, আপোনালোকে চাই ল'ব। এইটো 35 চাইজৰ ব্লাউজ হয়। যদিহে আপোনালোকৰ শিকিবলৈ বিচাৰে বা নিজৰ চাইজত চিলাবলৈ বিচাৰে তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টো শেষলৈকে চাব। এতিয়া হওক ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে আমি কাপোৰখিনি চিলাই ল'ব লাগিব। লাইনিং পিচটো আৰু মেইন ফেব্ৰিকটো চাৰিওকাষে কাটি পেলাই এনেকৈ চিলাব লাগিব। কেনেকৈ কাটিছোঁ মানুহৰ ভিডিঅ'ত দেখুৱাই দিছোঁ। এতিয়া আমি প্ৰথম কাটুৰিটোৰ ওপৰৰ পাৰ্টটো তলৰ পাৰ্টটো দুয়োটা ল'ব লাগিব। লৈ পেলাই আমি চিলাব লাগিব। কেনেকৈ চিলাব লাগে আপোনালোকে চাই থাকক। প্ৰথমতে দুয়োটা পাৰ্ট আমি দুভাগ কৰি ল'ম। তলৰ পাৰ্টটো তলৰ পিনে ল'লোঁ আৰু ওপৰৰ পাৰ্টটো ওপৰৰ পিনে ল'লোঁ। লৈ পেলাই এনেকৈ চাব লাগিব কোনটো কোনফালে হয়। তাৰপিছত এনেকৈ মিলাই ল'ব লাগিব। মিলাই লৈ পেলাই এনেকৈ কাপোৰটো ওলোটাই দিব লাগিব। ওলোটাই দি সমানকৈ ল'ব আৰু আপোনাৰ এইটো ছাইডৰ পৰা চিলাই যাব। আপোনাৰ যিটো মুখ পাতি ল'ব হয় সেইটো ছাইডৰ পৰা চিলাব নালাগে, এইটো কাষৰ ছাইডৰ পৰা চিলাব। আৰু হাফ ইঞ্চমান নহ'লে হাফ ইঞ্চতকৈ কম আপোনালোকে যিমানখিনি চিলাই নিজৰ হিচাপত চিলাই ল'ব। ঠিক তেনেকৈ মই এইটো পাৰ্টটো চিলাইছোঁ। যেনেকৈ ভাঁজকেইটা আছে ভাঁজক ভাঁজে আপোনালোকে সমানকৈ ধুনীয়াকৈ চিলাই যাব লাগিব। এইটো পাৰ্ট ল'ব, লৈ পেলাই কম বেছি হৈ আছে নেকি চাই ল'ব। আৰু যিটো সমান যদি হৈ আছে তেতিয়াহ'লে আপুনি চিলাই দুটা সমান কৰি ল'ব। তলপিনে অসমান হ'লেও কোনো কথা নাই, কেৱল চিলাই দুটা সমান কৰি ল'ব। চিলাই দুটা সমান কৰি লৈ পেলাই মাজৰ পইণ্টৰ পৰা 0.75ত আপুনি চিন এটা দিব। 0.75ত চিন এটা দি ওপৰৰ পৰা হাফ ইঞ্চ বাদ দি এনেকৈ আঁচ এডাল টানি ল'ব। লৈ পেলাই আঁচডালৰ সমানে সমানে চিলাই যাব লাগিব। এইটো বেঁকাকৈ চিলাব লাগে, সদায় চিধাকৈ নহয়। এইটো পাৰ্টটো মই ঠিক তেনেকৈ ভাঁজ কৰি ল'ম। এইফালে অকণমান বেছি হৈ আছিলে সেয়েহে মই সমানকৈ কাটি দিছোঁ। তাৰপিছত 0.75ত চিন দিছোঁ, দি পেলাই এনেকৈ চিলাই যাব লাগিব। মোৰ কাটৰিটোৰ বাতিটো হৈ গ'ল। তাৰপিছত এতিয়া মই ছাইডৰ পাৰ্টটো চিলাব লাগিব। মই আপোনালোকক দেখুৱাই দিছোঁ বাতিটো এনেকুৱা ধৰণৰ হয়, 35 চাইজৰ। তাৰপিছত এতিয়া কাষৰ পাৰ্টটো চিলাব লাগিব। কাষৰ পাৰ্টটো চিলাই পেলাই কোনটো পাৰ্ট হয় আপোনালোকে লৈ ল'ব। তাৰপিছত এনেকৈ বাতিটো ওলোটাই দিব, দি পেলাই ওপৰৰ পৰা চিলাই যাব লাগিব। ওপৰৰ পৰা আপুনি হাফ ইঞ্চমান বাদ দি এনেকৈ চিলাই যাব লাগিব। মই দেখুওৱা ধৰণে আপোনালোকে লাহে লাহে চিলাব লাগিব, আৰু এইটো যিহেতু ভাঁজ আছে ফাৰ্ষ্টটোৰ কাৰণে আপুনি লাহে লাহে চিলাব লাগিব। নেক্সট মই সেইটো পাৰ্টটো চিলাই ল'ম। এনেকৈ পাৰ্টটো ওলোটাই দিব, দি পেলাই চিলাই যাব লাগিব হাফ ইঞ্চমান এৰি। এইখিনি চিলোৱা হোৱাৰ পিছত আমি এতিয়া তলৰ বেলপাত লগাব লাগিব। বেলপাত লগাবলৈ এটা জোখ আছে, জোখকেইটা মই অলপ দেখুৱাই দিছোঁ। প্ৰথমে আমি কাটৰিটোৰ বাতিটো জোঙা কৰি ল'ব লাগিব। তাৰপিছত লৈ পেলাই আপুনি ভাজ এটা কৰি দিব ওপৰৰ পিনে, দি পেলাই ছাইডৰ পিনে আপুনি জুখিব লাগিব 0.75। ছাইডৰ পিনে আপুনি 0.75ত চিন দিব। আৰু যদি আপোনাৰ বাতিটো ডাঙৰ হয় তেতিয়াহ'লে আপুনি 1 ইঞ্চতো চিন দিব পাৰে। আৰু মাজৰ পাৰ্টত আপুনি দিব 3 ইঞ্চত দিব। তাৰপিছত এইফালে 1/2 ইঞ্চত দিব আৰু এইটো ছাইডে আপুনি 5 ইঞ্চত দিব। তাৰপিছত এই যে চাৰিটা চিন দিলে আপুনি, এই চাৰিটা চিনক চিনে আপুনি বেলপাত লগাব লাগিব। বেলপাত লগাবলৈ আপুনি প্ৰথমে বেলপাত লৈ ল'ব কোনটো ছাইডৰ মিলে। তাৰপিছত আপুনি বেলপাত 1/2 ইঞ্চতকৈ বেছি হুক পাতি লগোৱাৰ পিনে আপুনি ভাঁজ কৰি দিব লাগিব। তাৰপিছত এইফালে আপুনি অকণ অকণকৈ ভাঁজ কৰি দিলে হৈ যাব। এতিয়া ভাঁজকেইটা আপুনি ওলোটাই দি পেলাই দেখিছে চিনক চিনে মই বহুৱাই দিছোঁ। তাৰপিছত চিনক চিনে চিনকেইটা সমানে সমানে পেলাই পেলাই চিলাই যাব লাগিব। এইটো পাৰ্ট চিলোৱা হোৱাৰ পিছত নেক্সট মই আকৌ 0.75ত চিন দিছোঁ, তাৰপিছত 3 ইঞ্চ, তাৰপিছত 2.5 ইঞ্চ, তাৰপিছত 5 পইণ্ট। মই আপোনাক আকৌ এবাৰ দেখুৱাই দিছোঁ এইটো পাৰ্টটো চিলাই এনেকৈ ভাঁজ কৰি ল'ব লাগিব। তাৰপিছত ভাঁজ ভাঁজে এনেকৈ চিলাই যাব লাগিব। চিনটোৰ সমানে সমানে আপুনি বহুৱাই দিব লাগিব বেলপাট আৰু চিলাই যাব লাগিব। বেলপাট দুটা চিলাই দিব লাগে আচলতে, গতিকে দুটা চিলাই কেনেকৈ দিব লাগে মই দেখুৱাই দিছোঁ। হাফ ইঞ্চতকৈ অকণমান কমকৈ এনেকৈ তলৰ পিনে আগৰ চিলাইটোৰ পাশেৰে আৰু এটা চিলাই মাৰি দিব। মই দুইটা পাৰ্টতে এনেকৈ চিলাইকেইটা মাৰি লৈছোঁ। বেলপাত হোৱাৰ পিছত আমি এতিয়া হুকৰ অচি লগোৱা পাতি আৰু হুক পাতি দুটা লগাব লাগিব। সমান হৈ থকাখিনি মই কাটি দিছোঁ সমানকৈ। এতিয়া মই এইটো ছাইডে হুকৰ অচি লগাম, সেয়েহে মই লাইলন পিচটো লৈছোঁ 4 ইঞ্চ বহলকৈ। তাৰপিছত দুভাঁজ কৰি লৈছোঁ। দুভাঁজ কৰি লৈ পেলাই এতিয়া 1/2 ইঞ্চমান এৰি এনেকৈ তলৰ পিনৰ পৰা চিলাই যাব লাগিব। আপোনালোকে যদিহে জানে বা পাৰে ওপৰৰ পৰাও চিলাব পাৰে, মই তলৰ পিনৰ পৰা সুবিধা হয় বাবে তলৰ পিনৰ পৰা চিলাওঁ। 1/2 ইঞ্চমান বাদ দি এনেকৈ চিলাই যাব লাগিব।
তাৰ পিছত আকৌ কাপোৰটো ওলোটাই দি পেলাই আগৰ চিলাইৰ সমানে সমানে কাপোৰটো ভাঁজ কৰি দিব। দি পেলাই আকৌ তাৰে ওপৰত চিলাই যাব লাগিব, যেনেকে মই চিলাই দেখুৱাই দিছো ঠিক তেনেকৈ। চাইডত আৰু এটা চিলাই মাৰি দিব লাগিব যাতে আপোনাৰ হুক লগোৱা ৰছীডাল ভাঁহি নাহে। নেক্সট এতিয়া হুক লগোৱা পাটিটো লগাব লাগিব, তাৰে কাৰণে আপুনি লাইলন পিচ ব্যৱহাৰ কৰিব লাগিব। লাইলন পিচটো 3 ইঞ্চি বহলকৈ কাটি লৈছোঁ, তাৰপিছত দুভাঁজ কৰি ল'ব লাগিব। দুভাঁজ কৰি লৈ পেলাই 1/2 ইঞ্চমান এৰি এইটো ওপৰৰ চাইডৰ পৰা চিলাই যাব লাগিব। প্ৰথমে আমি হুক লগোৱা ৰছীডাল পাটিটো আমি তলৰ পিনৰ পৰা চিলাইছিলোঁ, কিন্তু এইটো চাইডে ওপৰৰ পিনৰ পৰা চিলাব লাগিব। 1/2 ইঞ্চমান এৰি চিলাই যাব লাগিব। তাৰপিছত এইটো চিলাই হোৱাৰ পিছত কাপোৰটো ওলোটাই দিব লাগিব। দি পেলাই লাইলন পিচত ওপৰত আৰু এটা চিলাই মাৰি দিব লাগিব যাতে আমাৰ কাপোৰটো ওলোটাই দিবলৈ সহজ হয় বা সহজে ওলোটি যায়। এইটো চিলাই দিয়াৰ পিছত এতিয়া কাপোৰটো ওলোটাই দিম। দি পেলাই চাইডত আৰু এটা চিলাই মাৰি দিম। ইয়াতে আৰু মোৰণি দিয়াৰ দৰকাৰ নাই, যিহেতু আপুনি কাপোৰটো ভাঁজ কৰি দিছিলে, সেয়েহে এনেকৈ দিলেই হৈ যাব। এতিয়া যিখিনি বেছি হৈ আছে সমানকৈ কাটি ল'ম দুয়োটা পাৰ্টতে। তাৰপিছত সমান হৈছেনে নাই চাব লাগিব, যদিহে সমান হৈ থাকে তেতিয়াহ'লে আপুনি কাটি দিব পাৰে, কম বেছি হৈ থাকিলে আপুনি কাটি ল'ব। এতিয়া আমি বেক পাৰ্টটো চিলাব লাগিব। বেক পাৰ্টটো চিলাবলৈ আপুনি বেক পাৰ্টটো দুভাঁজ কৰি দিব। দুভাঁজ কৰি দি পেলাই যিটো এটা আমি ট্ৰেকিং দিম, সেই ট্ৰেকিংটো চিলাব লাগিব। ট্ৰেকিংটো চিলাবলৈ আপুনি কাপোৰটো দুভাঁজ কৰি দিব, নহ'লে পেঞ্চিলেৰে চিন্ধিব পাৰে, মই যেনেকৈ দেখুৱাই দিছোঁ আপোনালোকক তেনেকৈ। তাৰপিছত আপুনি এইটো চাইডৰ পাৰ্টটো আনি মাজৰ পৰা এনেকৈ ভাঁজ কৰি দিব। দি পেলাই যিটো ভাঁজ কৰিছে সেই ভাঁজটোত আপুনি 1/2 ইঞ্চমান এৰি ওপৰৰ পিনে 4 ইঞ্চলৈকে বেঁকাকৈ এনেকৈ চিলাই যাব। ঠিক তেনেকৈ এইটো চাইডেও এনেকৈ ভাঁজটো কৰি আনি মাজলৈকে, তাৰপিছত 1/2 ইঞ্চমান এৰি দিম। এৰি পেলাই ওপৰৰ পিনে 4 ইঞ্চলৈকে এনেকৈ বেঁকাকৈ চিলাই যাম। ট্ৰেকিং দুটা আমাৰ হৈ গ'ল। তাৰপিছত আমি দিব লাগিব তলৰ মোৰণিটো। তলৰ মোৰণি দিবলৈ আমি 2 ইঞ্চ বহলকৈ কাপোৰ এখন কাটি লৈছোঁ, আৰু যিমান দীঘল হয় সিমান দীঘলকৈ আপুনি জুখি ল'ব। তাৰপিছত 2 ইঞ্চ বহলকৈ কাপোৰটো লৈছোঁ। লৈ পেলাই এতিয়া কাপোৰটো দুভাঁজ কৰি ল'ব লাগিব। মোৰ যিহেতু কাপোৰটো চুটি আছিলে সেয়েহে মই জইন দিছোঁ। এনেকৈ দুভাঁজ কৰি ল'ব লাগিব। দুভাঁজ কৰি লৈ পেলাই তলৰ পিনে আপুনি 1/2 ইঞ্চমান বাদ দিব লাগিব। বাদ দি পেলাই চিলাই যাব লাগিব। মই যেনেকৈ দেখুৱাইছোঁ এনেকৈ সমানে সমানে ল'ব লাগিব। তাৰপিছত 1/2 ইঞ্চমান এৰি চিলাই যাব লাগিব। এইটো চিলাই কমপ্লিট হোৱাৰ পিছত এতিয়া কাপোৰটো আকৌ ওলোটাই দিম। অকণমান ওলোটাই দি পেলাই লাইলন পিচত ওপৰত আৰু এটা চিলাই মাৰি দিম যাতে আমি ওলোটাই দিব পাৰোঁ কাপোৰটো সহজে। তাৰপিছত কাপোৰটো আকৌ ওলোটাই দিম। ওলোটাই দি পেলাই মেইন যিটো চিলাই হয় ফাইনেল চিলাইটো, সেইটো আমি একেবাৰে চাইডে চাইডে মাৰি দিম। ইয়াতো মোৰণি দিয়াৰ কোনো প্ৰয়োজন নাই, যিহেতু কাপোৰটো ভাঁজ লাগিয়ে আছে। ইয়াতে কাপোৰ ওলাই যোৱাৰ বেছি হোৱাখিনি মই কাটি দিছোঁ। এতিয়া আমি ফ্ৰণ্ট পাৰ্ট এটা ল'ব লাগিব। লৈ পেলাই জুখিব লাগিব ওপৰৰ পৰা সমানকৈ লৈ তলৰ পিনে যিমানখিনি বেছি হৈ আছে তাতে আমি সমানে সমানে চিন্ধিব লাগিব। যিহেতু আমি এইটো কাপোৰেৰে মোৰণি দিম, আমি প্ৰথমে কাটোতে এইটো পাৰ্টেৰে মোৰণি দিম বুলি কৈছিলোঁ, সেয়েহে বেছিকৈ ৰাখিছোঁ। এইটো চাইডেও ঠিক তেনেকৈ মই সমানকৈ ল'ম। লৈ পেলাই ওপৰৰ পৰা সমানকৈ ল'ব লাগিব, তলৰ পিনে যিখিনি বেছি হৈ আছে সমানকৈ চিন্ধিব লাগিব। তাৰপিছত এতিয়া ভাঁজ কৰি দিব লাগিব। ভাঁজটো কৰি পেলাই এতিয়া আকৌ জুখিব লাগিব আপোনাৰ 14 ইঞ্চ আছেনে নাই, যিহেতু আমাৰ হেৰিটো ব্লাউজটো আছিলে 13.5 ইঞ্চ। তলৰ মূৰণিটো আৰু দিব নালাগে যিহেতু ভাঁজটোৰ সমানে সমানে হ'ব, 14 ইঞ্চ হ'লে হৈ যাব। মোৰ 14 ইঞ্চ হৈছে, গতিকে ভাঁজটো কৰি লৈছোঁ আৰু পেঞ্চিলেৰে চিন্ধি লৈছোঁ যাতে আমাৰ ভাঁজটো ওলাই নাযায়। নেক্সট মই এইটো পাৰ্টো সমানকৈ ল'ম। লৈ পেলাই দুটা পাৰ্ট জুখি চাইছোঁ সমান হৈছেনে নাই, যদিহে কম বেছি হৈ থাকে আপুনি সমানকৈ লৈ ল'ব পাৰে। তাৰপিছত এতিয়া পেঞ্চিলেৰে চিন্ধিব, নহ'লে পিন মাৰি ল'ব পাৰে। লৈ পেলাই এতিয়া চিলাই যাব লাগিব। মূৰণিটো দিবৰ কাৰণে আৰু এটা ভাঁজ কৰি দিব লাগিব। ভাঁজ কৰি দি পেলাই চিলাই যাব লাগিব। যদি আপোনাৰ অসুবিধা হয় পিন মাৰি ল'ব। আৰু এতিয়া মই যেনেকৈ দেখুৱাইছোঁ এইটো চাইডৰখিনি এনেকৈ তলৰ পিনে সোমাই দিব লাগিব যাতে আপোনাৰ ওলাই নাথাকে কটা পাৰ্টখিনি। তাৰপিছত এতিয়া চিলাই যাব লাগিব। এনেকৈ মই দুটা পাৰ্ট চিলাই কমপ্লিট কৰি ল'ম। এইটোতো একেবাৰে সহজ পদ্ধতি হয়, আপুনি বেলেগকৈ আৰু কাপোৰ চিলাই পেলাই মূৰণি দিয়াৰ প্ৰয়োজন নাথাকে, সেয়েহে এই কাপোৰেৰে আপুনি এনেকৈ মূৰণি দিব পাৰে। আপোনাৰ কাটোতে অলপ বেছিকৈ ৰাখি দিব 1.5 ইঞ্চমান, তেতিয়াহ'লে আপোনালোকৰ সুবিধা হ'ব। নেক্সট মই এইটো পাৰ্টো চিলাই আছোঁ, চিলাই লওঁ। তাৰপিছত মই সমানকৈ কাটি লৈছোঁ, বেছি হোৱাখিনি মই কাটি দিম।
এতিয়া আৰু এবাৰ চাই লৈছোঁ সমান হৈছে নে নাই, কাৰণ অসমান হ'লে ব্লাউজটো সমান হৈ যাব, সেয়েহে বাৰে বাৰে চোৱাৰ প্ৰয়োজন থাকে। সমান হৈছে, এতিয়া আমি বেক চাইডটো কাণখিনি লগাব লাগিব। বেক চাইড সমানকৈ ল'ম, লৈ পেলাই দুইটা চাইডে কাণটো লগাব লাগিব। কাণ লগাওঁতে আপুনি হাফ ইঞ্চমানহে বাদ দি চিলাইটো মাৰিব, কাৰণ আমাৰ হাফ ইঞ্চহে বাকী আছিলে, বাকী আমাৰ চব শেষ হৈ গ'ল। তলৰ পিনেও 14 ইঞ্চ আছিলে, সেয়া আমি ওপৰৰ পিনে হাফ ইঞ্চ যদি বাদ দিওঁ তেতিয়াহ'লে 13.5 হৈ যাব, সেয়েহে হাফ ইঞ্চমানে চিলাব। তাৰপিছত সূতাকেইডাল কাটি মই চাই লৈছোঁ মেলি, যদিহে অকণমান হৈ থাকে, অলপ কম বেছি ওলাই থাকে, তেতিয়াহ'লে মই সমানকৈ কাটি ল'ম। কেতিয়াবা অকণমান হৈ যাব পাৰে, আপুনি সমানকৈ কাটি ল'লে হ'ল। দুটা পাৰ্টতে মই তেনেকৈ চাই লৈছোঁ। তাৰপিছত এতিয়া আমি লগাব লাগিব হাতখন। হাতকেইখনো মই চিলাই লৈছোঁ, আগতে কাটি যেনেকৈ লৈছিলোঁ সমানে সমানে লাইলন পিছৰ লগতে একেবাৰে ধুনীয়াকৈ চিলাই লৈছোঁ। চিলাই দেখুৱাই থকা নাই, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায়। এই যে মই চিনটো দিছিলোঁ, আপোনালোকৰ মনত আছেই চাগে, আগৰ ভিডিঅ' চোৱাসকলে গম পাব, চিনটো মই ফ্ৰণ্ট চাইডে দিব লাগে কাৰণে, সেয়া মই মনত ৰাখিবৰ কাৰণে চিনটো দি দিছিলোঁ। তাৰপিছত ব্লাউজটো এনেকৈ ভাঁজ কৰি, মানে হাতখন ভাঁজ কৰি পেলাই মাজতে এটা টিক মাৰ্ক দিছিলোঁ, কাটি দিছিলোঁ, যাতে মই চিনি পাওঁ যে এইটো মাজৰ পইণ্ট হয়। আৰু যিটো এটা কান্ধৰ চিলাই আছিলে, সেই চিলাইটো সমানে সমানে ল'ব লাগিব, লৈ পেলাই মাজৰ পৰা চিলাই যাব লাগিব। সদায় ব্লাউজৰ হাত মাজৰ পৰা চিলাব লাগে, তেতিয়াহ'লে আপোনাৰ সমান হয়। যদিহে আপোনাৰ কম বেছি হৈ থাকে তেতিয়াহ'লে দুইফালেই হ'ব, সেয়েহে মাজৰ ফালৰ পৰা চিলোৱাটো দৰকাৰ। এতিয়া মোৰ এটা চাইডে হৈ গ'ল, নেক্সট এটা চাইডেও মই মাজৰ পৰা চিলাই যাব লাগিব। আপোনালোকৰ কিবা সুধিব লগা থাকিলে মোক কমেণ্ট বক্সত সুধিব পাৰে। এখন হাত চিলোৱা হৈ গ'ল, নেক্সট মই একেদৰে সেইখন হাতো চিলাই ল'ম। হাত লগাটো একেবাৰে সহজ হয়, ফাষ্টটো থাকে কাৰণে কিছুমানে অকণমান দিগদাৰ পায়, কিন্তু একো দিগদাৰ কৰিব লগা নহয়, কাৰণ যিহেতু কান্ধৰ ফালেও ভাঁজ আছে, লগতে হাতৰ ফালেও ভাঁজ আছে, সেয়েহে ভাঁজক ভাঁজে আপোনালোকে অকণমানকৈ লাহে লাহেকৈ চিলাই যাব লাগে, ধুনীয়াকৈ চিলাব পাৰি। কেতিয়াবা হাতৰ পিনে অকণমান আপোনাৰ বেছি হৈ যায়, সেইখিনি আপুনি সমানকৈ লৈ চিলাই দিব লাগিব, বা আপুনি কাটি দিবও পাৰে। মোৰ দুইখন হাত লগাই কমপ্লিট হৈ গ'ল, তাৰপিছত মই এতিয়া সমানকৈ জুখি চাব লাগিব, যদিহে মোৰ অকণমান হৈ থাকে তেতিয়াহ'লে মই কাটি ল'ম। এতিয়া মই সমানকৈ চাই লৈছোঁ, হাতৰ পিনে অকণমান বেছি হৈ আছিলে, কেতিয়াবা জোখতকৈ বেছি হৈ যায়, গতিকে এইখিনি মই সমানকৈ লৈছোঁ, লৈ পেলাই বেছি হোৱাখিনি কাটি দিম। এতিয়া গলত কাপোৰ লগাব লাগিব, গলত কাপোৰ লগাবলৈ মই 1.5 ইঞ্চি বহলকৈ কাপোৰ কাটি লৈছোঁ, আৰু বেকা বেকাকৈ কাটি লৈছোঁ, কাপোৰটো সমানকৈ কাটি লোৱা নাই, সমানে সমানে কাটিলে আমাৰ ভাঁজ লগাবলৈ দিগদাৰ হয়, সেয়েহে বেকাকৈ লৈছোঁ। তাৰপিছত সমানকৈ লৈ দুভাগ কৰি ল'ব লাগিব, কাপোৰটো মই এনেকৈ দুভাঁজ কৰি লৈছোঁ, ইয়াতো আৰু আপুনি বেলেগকৈ মূৰ দিয়াৰ প্ৰয়োজন নাথাকে, সেয়েহে দুভাঁজ কৰি লৈছোঁ। লৈ পেলাই দেখিছেই, বাওঁফালৰ পৰা চিলাই যাব লাগিব। তাৰপিছত অকণমান হাফ ইঞ্চমান এৰি পেলাই ভিতৰৰ পিনে এনেকৈ ভাঁজ এটা কৰি দিছোঁ, যাতে এই ভাঁজটো দিলে আৰু মই কাপোৰটো মানে কটা কাপোৰখিনি ওলাই নাথাকে, সেয়েহে মই ভাঁজটো কৰি দিছোঁ। তাৰপিছত হাফ ইঞ্চমান এৰি বা হাফ ইঞ্চতকৈ কম আপুনি যিমানখিনি চিলাই সিমানখিনি চিলাই যাব লাগিব। ইয়াত কোনো ধৰণৰ নিয়ম নাথাকে, বেছিকৈ চিলাব পাৰে, কমকৈ চিলাব পাৰে, আপোনাৰ নিজৰ মতে চিলাই যাব। এনেকৈ গোটেই ব্লাউজখিনিত কম কমকৈ চিলাই যাম। পিঠিৰ ফালে আপুনি অকণমান গুৰুত্ব সহকাৰে চিলাব, কাৰণ পিঠিৰ ফালে ভাঁজ আছে যিহেতু, আপোনাৰ কাপোৰটো কেতিয়াবা বহল হৈ যায় বা কেতিয়াবা টান লাগি যায়, আপুনি কাপোৰটো ঢিলাকৈ দিব, ঢিলাকৈ দি পেলাই চিলাই যাব, তেতিয়াহ'লে আপোনাৰ চিলাবলৈ সুবিধা হ'ব। এইটো চাইডেও মই জোখতকৈ হাফ ইঞ্চমান বেছিকৈ কাটি দিম, দি পেলাই এনেকৈ তলপিনে ভাঁজ কৰি দিম। দি পেলাই এতিয়া মই কাপোৰটো ওলোটাই দিম, ওলোটাই দি পেলাই লাইলন পিছৰ ওপৰত আকৌ এটা চিলাই মাৰি দিব লাগিব। মই দেখুৱা ধৰণে কাপোৰটো এনেকৈ ভাঁজটো খুলি দিয়াৰ পিছত ধুনীয়া হয়। তাৰপিছত এতিয়া মই চাইডে চাইডে আৰু এটা চিলাই মাৰি দিব লাগিব।
যাতে আমার কাপড়টো ওলোটা দিবলৈ সহজ হয়, সেয়েহে মই কাপড়টোত ওপৰত আৰু এটা চিলাই মাৰি দিম। এইটো চিলাই কিন্তু আপুনি অকল লাইলন পিচটোৰ ওপৰতহে চিলাব, ব্লাউজটোৰ ওপৰত চিলাব নালাগে, তেতিয়াহ'লে আপোনাৰ লাইলন পিচটো ওলোটাই দিয়াত অসুবিধা পাব। মই যেনেকৈ চিলাইছোঁ ঠিক তেনেকৈ লাহে লাহেকৈ আপোনালোকে চিলাই যাব। তাৰপিছত এতিয়া সূতাডাল কাটি পেলাই মেইন চিলাইটো আমি মাৰিব লাগিব। মেইন চিলাইটো কেনেকৈ মাৰিব লাগে দেখুৱাই দিছোঁ। এইটো কাপোৰটো এনেকৈ ভাঁজ কৰি দিব, ভিতৰৰ পিনে সোমোৱাই দিব, দি পেলাই 0.2 মান এৰিব, মাত্ৰ 0.2 মান এৰি চিলাই যাব, তেতিয়াহ'লে ব্লাউজটো দেখাত ভাল দেখি। বা ইচ্ছা কৰিলে আপোনালোকে ডাবল চিলাই ইয়াতে দিব পাৰে, 0.3 মানত এটা চিলাই দিব, তাৰপিছত চাইডে চাইডে আৰু এটা চিলাই দিব পাৰে, ডাবল চিলাই দিলেও ভাল দেখি। কিন্তু মই ইয়াতে মাত্ৰ এটা চিলাই দিছোঁ, নহ'লে আপোনালোকে ইচ্ছা কৰিলে ইয়াতে হাত চিলাইও দিব পাৰে। হাত চিলাইটো আগতে বহুত ব্লাউজতে আছিল, আজিকালি সেইবিলাক মেচিন চিলাই দিয়া হয়, ইচ্ছা কৰিলে আপোনালোকে ইয়াতে হাত চিলাইও দিব পাৰে। এইফালে এনেকৈ ভাঁজটো কৰি দিছোঁ আৰু ভিতৰৰ পিনে সোমোৱাই দি ব্লাউজটোৰ গলটোৰ কাপোৰটো মই কমপ্লিট কৰি ল'লোঁ। সেইখন আপোনালোকক দেখুৱাই দিছোঁ, এনেকৈ এটা চিলাই দিলেও ভাল দেখি, নহ'লে আপোনালোকে ডাবল চিলাইও দিব পাৰে, নহ'লে হাত চিলাইও দিব পাৰে। এতিয়া আপুনি বেপাৰটো দুভাঁজ কৰি ল'ব, লৈ পেলাই মাজতে এটা চিন দিব পেঞ্চিলেৰে। তাৰপিছত এতিয়া পাৰ্টটো খুলি ল'ব, লৈ পেলাই ফ্ৰণ্ট পাৰ্টকেইটা আপুনি এইটো বেক চাইডে আনিব লাগিব। ফ্ৰণ্ট পাৰ্টটো আনি পেলাই এনেকৈ চিনে চিনে সমানে ল'ব, লৈ পেলাই এইফালে বেছি হৈ আছে নেকি চাই ল'ব, যদিহে বেছি হৈ আছে আপুনি চিলাই দিব লাগিব আৰু কাটি দিব লাগিব পিছত। সেয়েহে মই পিন এটা মাৰি লৈছোঁ, যিখিনি বেছি হৈ আছে মোৰ তেতিয়া হিচাপত থাকিব আৰু মই কাটি দিব পাৰিম। এইটো চাইডে হুক লগোৱা যিটো পাতি আছে সেইখিনি বাদ দি পেলাই চিলাইৰ সমানে সমানে ল'ব, লৈ পেলাই পিন এটা মাৰি ল'ব লাগিব, তাৰপিছত বেছি হোৱাখিনি এনেকৈ চিলাই দিব লাগিব। মই দেখুৱা ধৰণে এইখিনি বেছি হৈ আছে, সেয়েহে মই সমানকৈ লৈছোঁ, লৈ পেলাই চিলাই যাম, তাৰপিছত বেছি হোৱাখিনি মই সমানকৈ কাটি দিম। এইটো সদায় ফ্ৰণ্ট চাইডেই বেছি হয় আৰু কেতিয়াবা নহ'বও পাৰে। যদি সমানকৈ ৰাখিব বিচাৰে তেতিয়াহ'লে বেলপাত কাটোতে আপোনালোকে চাইডৰ পিনে 1/2 ইঞ্চমান বেছিকৈ কাটি দিব, তেতিয়াহ'লে আপোনাৰ এইফালে বেছি নহয়। মই বেলপাতত কটা নাছিলোঁ সেয়েহে এইফালে বেছি হৈছে। বা আপুনি প্ৰথমে কাটি ল'ব পাৰে, নহ'লে ইয়াতে চিলাওঁতে আপুনি কাটি ল'ব পাৰে। এতিয়া দুয়োটা পাৰ্টতে মই চিলাই ল'লোঁ, তাৰপিছত বেছি হোৱাখিনি মই সমানকৈ কাটি ল'ম। সেইটো চাইডো ঠিক তেনেকৈ মই কাটি লৈছোঁ। এতিয়া ব্লাউজটো ওলোটাই দিব লাগিব, ওলোটাই দি পেলাই কিনাৰে কিনাৰে আৰু এটা চিলাই মাৰি দিব লাগিব। এইটো চিলাই এইকাৰণে মাৰা হয় যাতে আপোনাৰ ফ্ৰণ্ট পাৰ্টৰ যিটো চিলাই থাকে সেইটো যাতে আপোনাৰ ফ্ৰণ্ট চাইডে ওলাই নাথাকে, সেয়েহে এই চিলাইটো মাৰি দিয়া হয়। একেবাৰে কিনাৰে কিনাৰে 1/2 ইঞ্চমান এৰি এটা চিলাই মাৰি দিব লাগিব। দুয়োটা চাইডতে মই ঠিক তেনেকৈ চিলাইকেইটা মাৰি ল'ম। তাৰপিছত এতিয়া আমি ফাইনেল চিলাইৰ কাৰণে জোখটো কৰিব লাগিব। তাৰে কাৰণে ব্লাউজটো সমানকৈ ল'ব লাগিব। সমানকৈ লৈ পেলাই আমি যিহেতু আমাৰ 35 সাইজ ব্লাউজ আছিলে, সেয়েহে আমাৰ বুকু হ'ব 8.75 ইঞ্চ, তাৰপিছত আমাৰ কমৰ হ'ব 7.5। এয়া মই দেখুৱাই দিছোঁ আপোনালোকক, 8.75ত চিন দিব লাগিব। তাৰপিছত কমৰৰ পিনে আপুনি দিব লাগিব 7.5, কমৰৰ পিনে দিব লাগিব 7.5। ঠিক তেনেকৈ এইটো চাইডে মই দিছোঁ কমৰৰ পিনে 7.5, তাৰপিছত বুকুৰ পিনে দিছোঁ 8.75 ইঞ্চ। আৰু হাত আছিলে আমাৰ 4.5, হাতৰ পিনে আমি 4.5ত চিন দিছোঁ। তাৰপিছত আপুনি পেঞ্চিলেৰে এনেকৈ চিন দিব পাৰে, যদি আপোনাৰ চিলোৱাত অসুবিধা হয় বা অসুবিধা পায় তেতিয়াহ'লে এনেকৈ পেঞ্চিলেৰে চিন দিব, দি পেলাই এনেকৈ চিলাই যাব লাগিব। এনেকৈ ল'লে আপোনাৰ চিলাবলৈ সুবিধা হয়, সেয়েহে আপুনি এনেকৈ ল'ব পাৰে। এইটো চাইড চিলোৱা হোৱাৰ পিছত ঠিক তেনেকৈ মই দুয়োটা চাইড চিলাই কমপ্লিট কৰি লৈছোঁ। ইয়াতে আপুনি ডাবল চিলাই দিব পাৰে বা চাইডত আৰু এটা চিলাই দিব পাৰে, যদিহে আপোনাৰ শকত হোৱাৰ চান্স থাকে তেতিয়াহ'লে প্ৰথম চিলাইটো খুলি দিব পাৰে, গতিকে সেইটো এটা সুবিধা আপুনি কৰি ল'ব পাৰে। এতিয়া ব্লাউজটো মোৰ গোটেই চিলাই কমপ্লিট হৈ গ'ল। এতিয়া আপোনালোক ফ্ৰণ্টৰ পিনে ওলোটাই দি পেলাই দেখুৱাই আছোঁ কেনেকুৱা হয়, আপোনালোকে জনাব।
যদি আপোনালোকে কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্ট বক্সত সুধিব পাৰে, আৰু যদিহে কিবা বেলেগ চাইজৰ ব্লাউজ লাগে তেতিয়াও মোক জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব। প্ৰথমবাৰ যদি চাইছে মোৰ ভিডিঅ'টো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব, এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ ন'টিফিকেশ্যনটো অন কৰি থ'ব। ভিডিঅ'টো কেনেকুৱা লাগিছে প্লিজ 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 জনাব। আজিলৈ আহিছোঁ পুনৰ অকণ নতুন এটি ভিডিঅ'লৈ। ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ।